My dear students, ANSS Academy YouTube channel আপোনালোকৰ ভাবে আৰু এটা নতুন ভিডিঅ' লৈ আহিছে। সো আজিৰ ভিডিঅ'টোত ক্লাছ 9ৰ যেটো সেবা স্পোকেন ইংলিছ এপত পৰীক্ষা হ'ব। এই পৰীক্ষাটো ক্লাছ 9ৰ যেটো সেবা স্পোকেন ইংলিছ এপত পৰীক্ষা হ'ব। এই পৰীক্ষাটো অক্টোবৰ মাহৰ 21 তাৰিখৰ পৰা অক্টোবৰ মাহৰ 25 তাৰিখৰ ভিতৰত এই নিৰ্দিষ্ট সময়সূচীৰ ভিতৰত পৰীক্ষাটো দিব লাগিব। তো ক্লাছ 9ৰ ছাত্ৰ-ছাত্ৰীখিনিয়ে এই পৰীক্ষাটো দিবলৈ হলে ছাত্ৰ-ছাত্ৰীখিনিয়ে কি কৰিব লাগিব, সেবা স্পোকেন ইংলিছ এপ ডাউনলোড কৰিব লাগিব গুগল প্লে ষ্টোৰত গৈ। ডাউনলোড কৰাৰ পিছত ছাত্ৰ বা ছাত্ৰীখিনিয়ে নিজৰ নাম সেবা স্পোকেন ইংলিছ এপত ৰেজিষ্ট্ৰেশ্যন বা চাইন ইন কৰি ল'ব লাগিব। তো ছাত্ৰ-ছাত্ৰীখিনিয়ে কেনেকৈ সেবা স্পোকেন ইংলিছ এপত নিজৰ নাম চাইন ইন বা ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব তাৰে ওপৰত আজিৰ ভিডিঅ'টোৰ বিতংভাৱে আলোচনা কৰিম। সো স্কিপ নকৰি ভিডিঅ'টো প্ৰথমৰ পৰা একেলগে চাব। আৰু যদি আপোনালোকে মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'বলৈ নাপাহৰিব। আৰু বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন অন কৰি থ'লে আপোনালোকে মই যেতিয়া ভিডিঅ' আপলোড কৰিম আপোনালোকৰ তাত নটিফিকেশ্যন যাব, আপোনালোকে নটিফিকেশ্যন চাই ভিডিঅ'বোৰ চাব পাৰিব। এতিয়া পলম নকৰাকৈ মূল ভিডিঅ'টো আৰম্ভ কৰিছোঁ। সো আপোনালোকে মোৰ স্ক্ৰীণত দেখিবলৈ পাইছে এইটো হ'ল আপোনাৰ সেবা স্পোকেন ইংলিছ এপ। আপোনালোকে এই এপটো আগতীয়াকৈ ডাউনলোড কৰিব। ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে গুগল প্লে ষ্ট'ৰত যাব। গুগল প্লে ষ্ট'ৰত গৈ তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব। এতিয়া মোৰ ইয়াতে যিহেতু ডাউনলোড কৰা আছে, এতিয়া মই কি কৰিম, এই এপৰ ওপৰত মই প্ৰেছ কৰিম। প্ৰেছ কৰিলে প্ৰেছ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াতে কেইটামান ভাষা আছে, যেনেকুৱা অসমীয়া আছে, বাংলা আছে, বড়ো আছে, ইংলিছ আছে। তো আপুনি যিটো মধ্যমৰ বিদ্যালয়ত পঢ়ি আছে, মাধ্যমৰ বিদ্যালয়ত, সেই ভাষাটো চুজ কৰিব। সো মই অসমীয়াত প্ৰেছ কৰিলোঁ। অসমীয়াত প্ৰেছ কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকৰ সন্মুখত আহিব। ইয়াতে লিখা আছে চাইন ইন ইউজিং ইউজাৰ নেম, আৰু ইয়াতে আছে চাইন ইন ইউজিং ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। তো আপোনালোকে ইউজাৰ নেম দিও ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, চাইন ইন কৰিব পাৰে, আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিও চাইন ইন কৰিব পাৰিব। সো আপোনালোকে যদি ইউজাৰ নেম দি কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে কি কৰিব, আপোনালোকৰ বিদ্যালয়ৰ প্ৰধান শিক্ষক বা ইংৰাজী বিষয়ৰ ছাৰৰ পৰা ইউজাৰ নেমটো কালেক্ট কৰি ল'ব। আৰু যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আপোনালোকে যদি ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো পাইছে তেতিয়াহ'লে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি কৰিব পাৰিব। তো মই আপোনালোকক ছাজেষ্ট কৰিম আপোনালোকে ইউজাৰ নেম দি কৰিব। ইউজাৰ নেম দি কৰাটো আটাইতকৈ সহজ। সো ইউজাৰ নেমটো আপোনালোকে ইংৰাজী বিষয়ৰ ছাৰ নহ'লে প্ৰধান শিক্ষকৰ পৰা কালেক্ট কৰাৰ পিছত আপোনালোকে চাইন ইন কৰিব পাৰিব। তো ইউজাৰ নামত মই ক্লিক কৰিলোঁ, চাইন ইন ইউজিং ইউজাৰ নাম, ইয়াতে মই ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকৰ সন্মুখত আহি যাব। ইয়াতে দেখিবলৈ পাব আপোনালোকে এণ্টাৰ ইয়ৰ ইউজাৰ নেম, আৰু তলত লিখা আছে এণ্টাৰ ইয়ৰ পাছৱৰ্ড। সো আপোনালোকৰ যিহেতু পাছৱৰ্ড নাই, আপোনালোকে কি কৰিব, যিটো ইউজাৰ নেম আপোনালোকে কালেক্ট কৰিছে সেই ইউজাৰ নেমটো ইয়াতে আপোনালোকে লিখিব। ইউজাৰ নেমটো লিখাৰ পিছত আপোনালোকৰ প্ৰথম অৱস্থাত আপোনালোকৰ এটা পাছৱৰ্ড হ'ব, সেইটো হ'ল চেঞ্জ মি, চি এইচ এ এন জি ই এম ই, সকলোকে এটা স্মল লেটাৰত হ'ব। তো চেঞ্জ মিটো আপোনালোকে ইয়াতে লিখিব। লিখি চাইন ইন নামৰ যিটো অপশ্যন আছে ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব, এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব, ঠিক আছে। সো এই ইণ্টাৰফেচটোত আপোনালোকে দেখিবলৈ পাইছে কাৰেণ্ট পাছৱৰ্ড, নিউ পাছৱৰ্ড, কনফাৰ্ম নিউ পাছৱৰ্ড, আৰু ইয়াতে আছে আপডেট পাছৱৰ্ড। সো আপুনি কি কৰিব, কাৰেণ্ট পাছৱৰ্ড যিটো আপুনি মাৰিছিলে চেঞ্জ মি, চি এইচ এ এন জি ই এম ই, এইটো সকলোকেইটা স্মল লেটাৰত মাৰি কাৰেণ্ট পাছৱৰ্ডটো মাৰিব। তাৰপিছত আপুনি নিউ পাছৱৰ্ড এটা ছেট কৰিব লাগিব। আপুনি মানে যাতে আঠটা কেৰেক্টাৰৰ হয়, আপুনি লেটাৰ আৰু নাম্বাৰ এইটো সংমিশ্ৰণত এটা পাছৱৰ্ড আপুনি বনাব। তাৰপিছত যিটো পাছৱৰ্ড আপুনি বনাব সেই পাছৱৰ্ডটো আকৌ ইয়াতে কনফাৰ্ম কৰিব। সেই পাছৱৰ্ডটো যদি বনালে এই পাছৱৰ্ডটো আকৌ ইয়াতে আপোনালোকে মাৰিব। মাৰাৰ পিছত আপডেট পাছৱৰ্ড নামৰ যিটো অপশ্যন আছে তাত আপোনালোকে ক্লিক কৰিব। তো মই এতিয়া আপডেট নামৰ পাছৱৰ্ডত যিটো আছে তাত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকৰ সন্মুখত আহিব। ইয়াতে ওপৰত লিখা আছে যে ছিলেক্ট ইয়'ৰ এভাটৰ। সো আপোনালোকে ইয়াৰ পৰা এভাটৰটো ছিলেক্ট কৰিব। আপোনাৰ যি পচন্দ হয় ইয়াৰ পৰা বহুত এভাটৰ আছে, ছিলেক্ট কৰিব। মই এইটো এভাটৰ ছিলেক্ট কৰিম, মই ইয়াতে ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত মই কি কৰিলোঁ, ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিছে। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যে ছিলেক্ট দ্য স্পীড ইউ আৰ মষ্ট কমফৰ্টেবল উইথ। ইয়াতে আপুনি ইয়াতে প্ৰেছ কৰিব, প্ৰেছ কৰি এইটো কমাব পাৰিব, এইটো বঢ়াব পাৰিব। সো এই লেভেলটো যিহেতু মোৰ কাৰণে পাৰফেক্ট, গতিকে মই এই লেভেলটো ৰাখিছোঁ।
আপুনি ইয়াতে মাৰি প্লে কৰি চাব পাৰে, ইয়াতে মাৰি আপুনি আকৌ ৰিছেটো কৰিব পাৰে। তাৰপিছত কি কৰিব, এইখিনি কাম কৰাৰ পিছত আপোনালোকে কণ্টিনিউ নামৰ অপশ্যনত ক্লিক কৰিব। চ' কণ্টিনিউত মই ক্লিক কৰিম, এতিয়া কণ্টিনিউত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। ইয়াতে লিখা আছে শ্ব' মাই স্ক'ৰ। তো এতিয়া কি কৰিম, শ্ব' মাই স্ক'ৰত ক্লিক কৰিম। শ্ব' মাই স্ক'ৰত মই ক্লিক কৰিলোঁ, ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াতে আপোনালোকে জাষ্ট কণ্টিনিউ নামৰ অপশ্যনটোত ক্লিক কৰিব। কণ্টিনিউ নামৰ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নামটো কি হ'ব, সেবা স্পকেন ইংলিছ এপত ৰেজিষ্টাৰ হৈ যাব। আৰু ইয়াতে লেভেলকেইটা আহি থাকিব, আপোনালোকৰ মুঠ 25টা লেভেল থাকিব, ঠিক আছে। এনেকুৱা লেভেলবোৰ 25টা লেভেল থাকিব, ক্লাছ নাইনৰ কাৰণে 25টা লেভেল থাকিব, ঠিক আছে। এই লেভেলকেইটা আপোনালোকে, যিহেতু আপোনালোকৰ পৰীক্ষা অক্টোবৰ মাহৰ 21 তাৰিখৰ পৰা অক্টোবৰ মাহৰ 25 তাৰিখৰ ভিতৰত হ'ব, গতিকে এইখিনি সময়ৰ ভিতৰত আপোনালোকে এই লেভেল 25টা আপোনালোকে কমপ্লিট কৰিব। চ' আপোনালোকে লেভেল 25টা কমপ্লিট কৰাৰ পিছত আপোনালোকে অক্টোবৰ মাহত যিটো পৰীক্ষা হয়, পৰীক্ষাটো আপোনালোকে ছাকচেছফুলি দিব পাৰিব। আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, মই সময়মতে নিয়মিতভাৱে আপোনালোকক গাইড কৰি থাকিম। থেংক ইউ।